হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বনাব লৈছোঁ আজি ফুলকবি এটি সোৱাদ লগা ৰেচিপি এয়া মই ফুলকবিখিনি হাতেৰে এনেদৰে গুচাই লৈছোঁ মই এতিয়া ফুলকবিখিনি কেৰাহীখনত দি লৈছোঁ এইখিনি বইল কৰি অনুগৈ নিমখ এচামুচ দি লৈছোঁ তাত যদি পোক চোক থাকে সেইবিলাক ওলাই পৰিব আৰু এয়া বইল কৰি মিলি হৈ গ'ল এতিয়া মই একেখন কেৰাহীতে তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই ফুলকবিখিনি অকণমান দেৰি ফ্ৰাই কৰি লম আৰু এয়া ফুলকবিখিনি ফ্ৰাই কৰি মিলি হৈ গ'ল সেই একেখিনি তেলতে মই আলু এটা কাটি লৈছিলোঁ আলুখিনি অকণমান দেৰি ফ্ৰাই কৰি মিলি ল'ম আলুখিনি ফ্ৰাই কৰি মিলি হৈ গ'ল এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ তাৰ পাছতে মই নহৰু কেইফুটামান এনেদৰে সৰু সৰুকৈ কাটি লৈছিলোঁ সেইখিনি দি লৈছোঁ নহৰুখিনি অকণমান ৰঙচুৱা হওঁতে মই পিয়াজ দুটা কাটি লৈছিলোঁ পিয়াজখিনি দি লৈছোঁ এইখিনি মই এতিয়া অকণমান দেৰি ভাজি ল'ম গেছটো মিডিয়াম কৰি মেলি পিয়াজখিনি ৰঙচুৱা হোৱাৰ পাছতে মই বিলাহীখিনি দি লৈছোঁ ইয়াত বিলাহীখিনি গলিবৰ বাবে মই নিমখ অকণমান দি লৈছোঁ তাৰ পাছতে মই দি লৈছোঁ হালধি অকণমান হালধিকণ দিয়াৰ পাছতে মই দি লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান তাৰ পাছতে দি লৈছোঁ ধনিয়া পাউডাৰ আৰু দি লৈছোঁ মই sabji মছলা অকণমান এতিয়া মই গোটেইখিনি ভালদৰে হেতাৰে মিহলাই লৈছোঁ বিলাহীখিনি গলি যোৱাৰ পাছতে মই ফ্ৰাই কৰি লোৱা ফুলকবি আৰু আলুখিনিও দি লৈছোঁ এইখিনি অলপ দেৰি ভজাৰ পাছতে মই পানী দি লৈছোঁ পানীখিনি দিয়াৰ পাছতে ঢাকনখন মাৰি এইখিনি সিজিবলৈ দিম আৰু এইখিনি অলপ দেৰি উতলাৰ পাছতে মই দি লৈছোঁ গৰম মছলা অকণমান গৰম মছলাখিনি দিয়াৰ পাছতে আকৌ ঢাকনখন মাৰি এইখিনি সিজিবলৈ দিম আৰু এয়া চব্জিকণো হৈ গ'ল মই আলু সিজিছে নেকি চাইছোঁ আলু ধুনীয়াকৈ সিজি গ'ল ফুলকবিও সিজি গ'ল গেছটো অফ কৰি লৈছোঁ তাৰ পাছতে মই দি লৈছোঁ ধনিয়া যদি এই ভিডিঅ'টো ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব আজিলৈ বাই বাই